রাজ্যজুড়ে জগৎগুরু শঙ্করদেবর 574 সংখ্যক জন্মোৎসব পালন। মধুপুর সত্রতো গুরুজনার জন্মোৎসব উদযাপন করা পরিলক্ষিত হয়েছে। 12 অক্টোবর দিনজোড়া বিস্তৃত কার্যসূচীরে শ্রীমন্ত শঙ্করদেবর জন্মজয়ন্তী পালন করা হয়। সত্র মহাসভার উত্তর পশ্চিম মন্ডলের সাংস্কৃতিক সম্পাদক যুগান্ত বায়নে এই সন্দর্ভত মন্তব্য আগবঢ়ায়। পুৱা 6 বজাত প্ৰভাতী গীতাঞ্জলিৰে জন্মজয়ন্তীৰ কাৰ্যসূচী শুভাৰম্ভ কৰা হয়। পুৱা 9 বজাত মধুপুৰ সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ ভকত আৰু ডাক্তৰ কেওক চন্দ্ৰ দাসৰ নেতৃত্বত মধুপুৰ সত্ৰ চৌহদৰ পৰা এক বৰ্ণাঢ্য ভাগৱত শোভাযাত্ৰা উলিওৱা হয়। এই শোভাযাত্ৰাত কোচবিহাৰ আৰু মধুপুৰ অঞ্চলৰ গুৰুজনাৰ আদৰ্শ বিশ্বাসী শতাধিক বংগভাষী ভকত বৈষ্ণৱে অংশগ্ৰহণ কৰি উত্তরবঙ্গর আকাশ পতাক গুরুজনার সৃষ্টির অমিয়া সুরে মুখরিত করে তোলে। আনপিনে জন্মজয়ন্তীর এই কার্যসূচীত উত্তরবঙ্গর ভকত বৈষ্ণবর উপরেও সত্রশাল জিনকাটা সত্রর ভকত বৈষ্ণবর কার্বি আংলং বরপেটা আর গুয়াহাটির ভকত বৈষ্ণবেও অংশগ্রহণ করে। নমস্কাৰ, মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব 8 অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছো, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।